আসসালামু আলাইকুম। মিসাতে লোভিলি মানবী জনম, দুনিয়াতে আহি বান্ধা মশগুল হলি, খোদার কাখলৈ গলে কি লৈ যাবি। দুনিয়া দুদিনৰ, আমি সকলোৱে এই ফুলনি বাৰীৰ আলহী। ধন দৌলত সকলো এৰি থৈ এদিন গুচি যাম। টকা পইচা ধন দৌলত থাকিব পৰি, আহিব খোদাৰ হুকুম লৈ যাব ধৰি। মিছাতে লম্ভিলি মানৱী জনম, দুনিয়াতে আহি বান্ধা মশগুল হলি, খোদাৰ কাষলৈ গলে কি লৈ যাবি। বৰ ঘৰ বৰ বাৰী থাকিব পৰি, আহিব খোদাৰ হুকুম লৈ যাব ধৰি। কিয়ামত আহি আছে, কিয়ামত আহি আছে, আমাৰ সকলোৰে প্ৰতিটো কৰ্মৰ ফল এদিন বিচাৰ হ'ব। নে কান্ধিবা মা দেউতা নুভুলিবাহিয়া, তোমাৰ আমাৰ বিচাৰ হ'ব কিয়ামতৰ দিনা। নে কান্ধিবা মা দেউতা নুভুলিবাহিয়া, তোমাৰ আমাৰ বিচাৰ হ'ব কিয়ামতৰ দিনা। আমাৰ আচল ঘৰত কি আছে জানানে? জানো জানো, আছে আছে মাথো এন্ধাৰ, মাথো এন্ধাৰ, মাথো এন্ধাৰ, এন্ধাৰ এন্ধাৰ। এন্ধাৰ ঘৰত নজ্বলিব আৰু কোনো বাতি, জোৰা জোৰা সুলকিব শৰীলৰে গাঁঠি। এন্ধাৰ ঘৰত নজ্বলিব আৰু কোনো বাতি, জোৰা জোৰা সুলকিব শৰীলৰে গাঁঠি। মিছাতে লভিলি মানৱী জনম, দুনিয়াতে আহি বান্ধা মশগুল হলি, খোদাৰ কাষলৈ গলে কি লৈ যাবি। খোদাৰ কাষলৈ গলে কি লৈ যাবি, খোদাৰ কাষলৈ গলে কি লৈ যাবি। খুদা হাফেজ।